আজিৰ পাঠত আমি দশম শ্ৰেণীৰ বাস্তৱ সংখ্যাৰ উপপাদ্য 1.4 টো পঢ়িম। ইয়াত আছে যে ৰুট টু অপৰিমেয়। ৰুট টু মানে অপৰিমেয় বুলি আমি দেখুৱাব লাগে। কেনেকৈ দেখুৱাম? আমি সলিউশনক ধৰি লৈছো বিৰুদ্ধভাৱে ধৰো। আমি ধৰো যে বিৰুদ্ধভাৱে মানে কি, এই অপৰিমেয় সংখ্যাটোৰ বিপৰীতে, অপৰিমেয় সংখ্যাৰ বিপৰীতটো কি হ'ব? পৰিমেয়, হয় নে নহয়? সেইকাৰণে আমি লিখিছো যে বিৰুদ্ধভাৱে আমি ধৰো যে ৰুট টু পৰিমেয়। ঠিক আছে, এতিয়া পৰিমেয় সংখ্যাবোৰ কেনেকুৱা হয়? পৰিমেয় সংখ্যাবোৰক কি আৰ্হিত লিখিব পাৰিম? ধৰি লওঁ ৰুট টু, কি আৰ্হিত আমি লিখিব পাৰো? পি বাই কিউ আৰ্হিত, হয়নে? তোমালোকে জানা পৰিমেয় সংখ্যাক পি বাই কিউ আৰ্হিত লিখিব পাৰি। ধৰি লোৱা, ধৰি লোৱা পি টো তোমালোকৰ 9 আৰু কিউ টো হৈছে 6। এতিয়া এই দুটা কটা কটি যাব নে কিহেৰে কটা কটি যাব? 3ৰে 3 × 3 = 9, 3 × 2 = 6, হয়নে? এতিয়া চোৱা 3/2, এই দুটাৰ কিবা সাধাৰণ উৎপাদক আছে জানো? কি 1, হয় নহয়? ইহঁত দুটাৰ সাধাৰণ উৎপাদক হৈছে 1। তাৰমানে চোৱা দুটাৰ মানে বেলেগ উৎপাদক নাই, 3ও মৌলিক 2ও মৌলিক, হয়নে? তেনেধৰণৰ সংখ্যাবোৰক সহমৌলিক বুলি কয়। আমি এই 3ৰ এনে ধৰি লওঁ, আমি পৰিমেয় সংখ্যা বুলি ক'লে হয় পি বাই কিউ, কিন্তু আমি এতিয়া ল'ম 3/2 মানে এ বাই বি, আৰু তাত আমি কৈ দিম যে এ বি সহমৌলিক। ঠিক আছে, এতিয়া চাওঁ একেকে ৰুট টুটোক আমি কি বুলি লিখিছো? ৰুট টু ইকুৱেল টু এ বাই বি, য'ত এ বি সহমৌলিক, সহমৌলিক। আৰু তোমালোকক মই এইমাত্ৰ কৈছো সহমৌলিক কি বস্তু, যি দুটা মৌলিক সংখ্যাৰ সাধাৰণ উৎপাদক 1, তেনে সংখ্যাবোৰকে কি বুলি কয়? সহমৌলিক বুলি কয়। তাৰমানে এতিয়া চোৱা আমি কি বুলি ধৰি লৈছো, এ আৰু বিৰ সাধাৰণ উৎপাদক মাত্ৰ 1হে হ'ব, 2, 3, 4, 5 এইবোৰ নহয় কিন্তু। ঠিক আছে, এতিয়া হৈ গ'ল। এতিয়া আমি কি কৰিম জানানে? অ'কে, এই ৰুট টুৰ তলত আমি 1 আছে বুলি ধৰি লৈছো, আমি পাৰোনে নোৱাৰো? ধৰা 3টোক আমি কি কৰোঁ, 3/1 বুলি আমি লিখিব পাৰোঁ, পাৰোনে নোৱাৰো? যিহেতু পৰিমেয় সেইকাৰণে আমি লিখি লৈছো এনেকে। এতিয়া চাওঁ ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম, একৰ লগত এ পূৰণ কৰিলে আমি কি পাম? এ, আৰু বি লগত ৰুট টু, হয় নহয়? সেইকাৰণে কি হ'ব, ৰুট টু বি হ'ল। এতিয়া চোৱা আমি কি কৰিম, দুয়ো পক্ষক বৰ্গ কৰি পাওঁ, নে বৰ্গ কৰি দিম দুয়োফালে, বৰ্গ কৰি পাওঁ। তাৰমানে এ স্কুৱেৰ কৰি দিলো আৰু এই দুইটাকে, এই দুইটাক দেই দুইটাক আমি স্কুৱেৰ কৰি দিম। তেতিয়া কি পালো চোৱা, এ স্কুৱেৰ ইকুৱেল টু ৰুট টু পূৰণ ৰুট টু হ'লে কি হ'ব, 2 আৰু বি স্কুৱেৰ। ঠিক আছে, এতিয়া চোৱা দুইটো ইয়াত পূৰণ হৈ আছে, আছেনে? এইটোক আমি 1 বুলি ধৰি লৈছো দেই। অ'কে, দুইটো ইয়াত বি লগত পূৰণ হৈ আছে, সেইকাৰণে সমান চিনৰ এইফালে আহিলে কি হ'ব, এ স্কুৱেৰ বাই 2 ইকুৱেল টু বি স্কুৱেৰ। ইয়াত এটা কথা হ'ল, তাৰমানে ইয়াত এ স্কুৱেৰ আছে, এ স্কুৱেৰক তাৰমানে 2ৰে হৰণ যায়। 2ৰে হৰণ গ'লে আমি এটা কথা কি জানো, এটা কথা পাইছো, এ স্কুৱেৰ 2ৰে বিভাজ্য, 2ৰে বিভাজ্য। একেকে উপপাদ্য 1.3 আমি কি পাইছিলো, উপপাদ্য 1.3 মতে কি পাইছিলো মনত আছেনে? এও কি হ'ব, 2ৰে বিভাজ্য হ'ব, 2ৰে বিভাজ্য হ'ব, সেইটো আমি পাইছিলো, মনত আছেনে নাই? অৰ্থাৎ আমি কি দেখা পালো, এটোক মানে এও 2ৰে বিভাজ্য হয়, তাৰমানে এৰ এটা উৎপাদক আছে 2, দেই। তাৰপাছতে আমি এতিয়া লিখিম যে একেকে কি এটোক আমি কি বুলি ধৰিব পাৰোঁ, 2c, দেই। এতিয়া চোৱা 2c তাৰমানে এটো ধৰি লোৱা, তোমাৰ এ স্কুৱেৰটো ধৰি লোৱা 36, তাক আমি 2ৰে হৰণ কৰিলো, 36 মানে কি, 6 স্কুৱেৰ নহয় জানো, 6
6 square মানে পালো 36 2 18 কি 36 যদি 6 square of 2 রে হরণ হইছে তেতিয়া হলে 6 কো 2 রে হরণ যাব 6 টু হইছে তোমাল পর a 2 রে হরণ গলে কি বার গল 3 বার গল না বললে তাহলে 6 মানে আমি কি পাইছিলু 6 টু আমি কি পাইছিলু 2 into 3 ए 3 টুকে সরি সরি এটো 3 হব ए 3 টুকে আমি ইয়া c বলি দছো কথাটো বুঝি পাইছা তাহলে সো এ 3 টু এটা অখণ্ড সংখ্যা হয় না হে কারণে আমি কি লিখিম সো c এটা অখণ্ড সংখ্যা হই গলি এখিনি লকে বেশি টান বলি না ভাবিবা দে এতিয়া সো আমি কি পালো a equal to 2c পালো এতিয়া আকো আমি তা দুই ফালে স্কোয়ার কৰি দিম আৰু যেতিয়া আমি s1 দেখুৱাই দিছো হয় না মানে তুমি স্কোয়ার কৰি দেখুৱাই দিছো এই কথাখৰ পিছে লি লিখিলো হয় এতিয়া আমি দেখুৱাই দিম ৰবা a স্কোয়ার ইকুৱেল টু 2c হোল স্কোয়ার তেতিয়া আমি কি পাম a স্কোয়ার ইকুৱেল টু 2 2 দুগুণ 4 আৰু c স্কোয়ার হলনে এতিয়া a স্কোয়ারৰ ঠাইত আমি কি লিখিব পাৰো সোৱাচন এ 2c b স্কোয়ার লিখিব পারো না 2c b স্কোয়ার লিখি দিলু কি পাবে এখানে 4c স্কোয়ার হল আর এই যে 2c b স্কোয়ার লিখিছো এটো কোন পা লিখিছো ইকুয়েশন নাম্বার 1 অর পা লিখিছো না এখানে আমি লিখি 1 অর পড়া পা ওকে এতি আছা এতি আমি এখানে কই এখানে মুহাই দিছো এতিয়া এখনি কৰিম সো 2b স্কোয়ার টু 4c স্কোয়ার এতিয়া দুই দুই ইয়া পূৰণ হৈ আছে আছে না আমি দুই টো কি কৰিম সমান চিহ্ন ইফালে লৈ যাম দে ইয়াত সো তেতিয়া কি পালো b স্কোয়ার ইকুৱেল টু কি পালো 4c 4 ডিভাইড বাই 2c স্কোয়ার তে দুই ৰে এটো কটাকটি গলে কিবাৰ যাব দুবাৰ যাব তে কি পালা b স্কোয়ার ইকুৱেল টু 2c স্কোয়ার পাইছা নে এতিয়া সোয়া আকো আমি কি কৰিম b স্কোয়ার টু এই দুইটো পূৰণ হৈ আছে সমান চিহ্ন এফালে লৈ আহিম ইকুৱেল টু c স্কোয়ার ইটো ইয়াটো হে একেটা কথাই হ'ব দে এটা b স্কোয়ার কি হৈছে b স্কোয়ার 2 ৰে বিভাজ্য হয় নে নহয় 2 ৰে বিভাজ্য একেকে b ও 2 ৰে বিভাজ্য বিউ দুইৰে বিভাজ্য কোপা পাইছিলোঁ আমি উপপাদ্য কি 1.3 হয়নে হৈ গল তেতিয়া হলে এতিয়া মন কৰা এই a টো দুইৰে বিভাজ্য আৰু b টো দুইৰে বিভাজ্য অৰ্থাৎ এতেকে কি লেখা গল a b ৰ সাধাৰণ উৎপাদক সাধারণ উৎপাদক কি উৎপাদন 2 হলে কিন্তু আমাক কি বুলি কৈছিলে a আৰু b সহমৌলিক বুলি কৈছিলে আৰু সহমৌলিক মানে কি দুটা সংখ্যাৰ সাধাৰণ উৎপাদক অকল 1 হ'ব হয় না অৰ্থাৎ অৰ্থাৎ a b সহমৌলিক ধারণাটো অশুদ্ধ হয় নে নহয় ধারণাটো আমি যে ধরি লৈছিলো সেইটো কি হৈছে সেইটো অশুদ্ধ বুলি প্রমাণিত হল অশুদ্ধ একেকে রুটটো পরিমেয় নহয় রুটটো পরিমেয় নহয় কারণে অশুদ্ধ পালো পরিমেয় হওয়া হলে আমি শুদ্ধ পালো হেঁটেন হয় না হয় পরিমেয় নহয় অর্থাৎ অর্থাৎ রুটটু অপরিমেয় অপরিমেয় তার মানে রুটটু যদি পরিমেয় নহয় তেতিয়া তো অপরিমেয় হব প্রমাণিত হল দে প্রমাণিত হল
कथा स्टेप बै स्टेप बुझी जबा তেতিয়াহলে কোনো প্ৰবলেম নহয় আৰু যদি অকণমান অসুবিধা হৈছে কৰবাত ভিডিঅটো ৰিপিট কৰি কৰি চাই থাকিবা ঠিক আছে মই তোমালোকক কৈছিলোঁ যি দুটা মৌলিক সংখ্যাৰ সাধাৰণ উৎপাদক এক হয় তেনে সংখ্যাবোৰকে সহমৌলিক বুলি কয় আচলতে অকল মৌলিক সংখ্যা বুলিয়ে নহয় ধৰি লোৱা মই দুটামান উদাহৰণ দেখুৱাইছোঁ এইটো হ'ব 25 আৰু এইটো হ'ব তোমাৰ 7 ঠিক আছে এটা 25 টো যৌগিক সংখ্যা কাৰণ 5 5 গুণ 25 হয় আৰু এটো 7 টো কিন্তু মৌলিক সংখ্যা এটা কিন্তু ইহৰ দুটাৰ মাজত আকৌ সাধাৰণ উৎপাদক নাই আছে জানো আমি সেইকাৰণে সাধাৰণ উৎপাদক নাই কাৰণে 7ৰে 25ক আমি কটাকটি কৰিব নোৱাৰো তাৰ ওপৰত চোৱা তাৰপিছতে আৰু এটা মই লিখিছো 25 আৰু বোলে 9 হ'লে এটা চোৱা 25 মানে হৈছে 5 5 গুণ 25 তাৰমানে 1 আৰু 25ৰ ওপৰিও 5 আৰু 5 তাৰ মানে সাধাৰণ উৎপাদক আছে 9 টো একেটাই 1 ও আছে 9 ও আছে কিন্তু তাৰ লগত আকৌ 3 3 গুণো 9 সেখানে দুয়োটা যৌগিক সংখ্যা 25 টো যৌগিক 9 টো যৌগিক কিন্তু তাহাঁতৰ মাজৰ সাধাৰণ উৎপাদক 1 কিয় সাধাৰণ উৎপাদক আৰু এটা 9 ৰে 25ক কোনো পধ্যে নাযায় দে সেখানে সহমৌলিক হবলৈ অকল মৌলিক বুলি কোনো কথা নাই যেন যৌগিক সংখ্যাও সহমৌলিক হ'ব পাৰে দুটা যৌগিক সংখ্যাও সহমৌলিক হ'ব পাৰে আৰু ধৰা এটা যৌগিক এটা মৌলিক তেনেকুৱাও সহমৌলিক হ'ব পাৰে সহমৌলিকৰ একদম বেছিক কথাটো হৈছে তেওঁলোকৰ সাধাৰণ উৎপাদক 1 হ'ব ঠিক আছে এতিয়া আজি পাঠত তোমালোকক মই এটা গৃহকৰ্ম দিছো কোৱেশ্চন ৰুট 3 অপৰিমেয় প্ৰমাণ কৰা এটো তোমালোকে প্ৰমাণ কৰিবা কৰিবা ঠিক আছে তেতিয়াহলে আজিলৈ আহোঁ ধন্যবাদ।